নমস্কার, এই চ্যানেলটোৰ জৰিয়তে আসাম হিষ্ট্ৰী এটা কমপ্লিট সিরিজ চলাব ট্রাই করিম। আর আজির ভিডিওটোত মহিরাঙ্গ দানব, নরকাসুৰ আৰু ভগদত্তৰ বিষয়ে আমি ডিপলি ষ্টাডি করিম। আর ইয়ার পিছত এটা ভিডিও আহিব, আজি যিবিলাক আমি ষ্টাডি কৰিছোঁ সেইবিলাকৰ এম চি কিউ লৈ। তো এতিয়া আমি আৰম্ভ কৰোঁ। প্রাচীন অসমৰ প্ৰথম ৰজাজনৰ নাম হ'ল মহিরাঙ্গ দানব। আৰু মহিরাঙ্গ দানবৰ ৰাজধানী আছিল মৈৰাংগ পৰ্বত বা মৈৰাং বেলতলাৰ ওচৰত, বৰ্তমান গুৱাহাটী শ্বিলং ৰোডত। আৰু মহিরাঙ্গ দানব এজন আৰ্য নাছিল, তেওঁ এজন নন আৰ্যন আছিল। আৰু বহু ঠাইত আমি এইটোও পাইছোঁ যে মহিরাঙ্গ দানবক দানব এইকাৰণে কোৱা হৈছিল, তেওঁ মানে বহুত দেখাত মানে হাত্তা কাট্টা একদম বাহু বুলি তাই। আৰু মহিরাঙ্গ দানবৰ পিছত মানে যিবিলাক ৰজাই ৰাজত্ব কৰিছিল অসমত, তেওঁলোকক কিন্তু দানব হিচাপে অভিহিত কৰা নাছিল, তেওঁলোকক মানে অসুৰা হিচাপে অভিহিত কৰিছিল। যেনেকৈ হতকাসুৰা, সম্বাসুৰা, ৰত্নাসুৰা, হতকাসুৰা। আৰু যিবিলাক মানুহ আৰ্য নাছিল তেওঁলোকক অসুৰা হিচাপে মানে অভিহিত কৰা হৈছিল আগৰ দিনত। আৰু আমাৰ মনত এতিয়া এটা প্ৰশ্ন উত্থাপিত হয়, আমি যে পঢ়ি আছোঁ হতকাসুৰ, সম্বাসুৰ, এইবিলাক ক'ৰ পৰানো পাইছোঁ আমি, ইয়াৰ চ'ৰ্চ কি? বহুত মাইথলজিকেল বুকৰ পৰা আমি এই ৰজা মহাৰজাবিলাকৰ কথা গম পাইছোঁ, যেনেকৈ কালিকা পুৰাণ, যোগিনী তন্ত্ৰ, ৰামায়ণ, মহাভাৰত। নৰকাসুৰ, নৰকাসুৰ আছিল প্ৰাচীন প্ৰাগজ্যোতিষৰ অসুৰ বংশৰ মহাপৰাক্ৰমী ৰজা। আৰু তেওঁ আহিছিল মিথিলাৰ পৰা। মিথিলা বৰ্তমান বিহাৰ আৰু ঝাৰখণ্ড মিলি মিথিলা আছিল সেই সময়ত। আৰু নৰকাসুৰে খটকাসুৰক বধ কৰে আৰু ভৌমা ডাইনেষ্টি প্ৰতিষ্ঠা কৰে। আৰু লগতে নৰকাসুৰে মিথিলাৰ পৰা অসমলৈ নিজৰ লগতে মানুহবিলাকো স্থানান্তৰিত কৰি ইয়াত বসবাস কৰাৰ কাৰণে মানুহবিলাকো স্থানান্তৰিত কৰে। তাৰপিছত আমি কালিকা পুৰাণত এইটো পাওঁ যে নৰকাসুৰৰ পিতৃ আছিল বৰহা, অৰ্থাৎ বিষ্ণুৰ দশম অৱতাৰ, আৰু মাতৃ আছিল ধৰিত্ৰী, অৰ্থাৎ পৃথিৱী। আৰু নৰকাসুৰে বিদৰ্ভ ৰাজকুমাৰী মায়াক বিয়া কৰায়। বিদৰ্ভ বৰ্তমান নাগপুৰ, মহাৰাষ্ট্ৰৰ। আৰু পিছলৈ নৰকাসুৰে বান ৰজাৰ লগত মিত্ৰতা স্থাপন কৰে, শোণিতপুৰৰ বান ৰজা। আৰু তেওঁৰ লগত মিত্ৰতা স্থাপন কৰি তেওঁ কিছুমান অসৎ কাম কৰিছিল, যেনেকৈ কামাখ্যা দেৱী। এটা সময়ত নৰকাসুৰে কামাখ্যা দেৱীক পূজা কৰিছিল, কিন্তু পিছত নৰকাসুৰে কামাখ্যা দেৱীক প্ৰস্তাৱ দিয়ে বিয়াৰ। আৰু নৰকাসুৰৰ অত্যাচাৰ ইমান বাঢ়ি গ'ল, লাষ্টত শ্ৰীকৃষ্ণই নৰকাসুৰক বধ কৰে আৰু প্ৰাগজ্যোতিষপুৰত ভগদত্তক, অৰ্থাৎ নৰকাসুৰৰ পুত্ৰ ভগদত্তক প্ৰাগজ্যোতিষপুৰৰ ৰজা হিচাপে ৰজা বনায়। এইবাৰ আহিল ভগদত্ত। শ্ৰীকৃষ্ণই যেতিয়া নৰকাসুৰক বধ কৰে আৰু ভগদত্তক প্ৰাগজ্যোতিষৰ ৰজা পাতে, সেই সময়ত ভগদত্তক নিজৰ ছেফটিৰ কাৰণে এডাল বান দিছিল, অমুক বৈষ্ণৱাস্ত্ৰ। তাৰপিছত সকলো ঠিকেই চলি আছিল, ভগদত্ত ছোৱালী ডাঙৰ হ'ল ভানুমতী, ভানুমতীৰ কাৰণে সয়ম্বৰ পাতিলে। আৰু সেই সয়ম্বৰৰ সময়তে আমাৰ বৰ্তমান গুৱাহাটীৰ যিটো দীঘলী পুখুৰী আছে সেইটো খন্দোৱা হৈছিল। আৰু সেই সয়ম্বৰত কৌৰৱৰ দুৰ্যোধনো গৈছিল, আৰু কৌৰৱৰ দুৰ্যোধনক লগত ভানুমতীৰ বিয়া হয়। আৰু তাৰপিছত আহে আমাৰ কুৰুক্ষেত্ৰৰ যুদ্ধ। যিহেতু ভগদত্ত ছোৱালীক ভানুমতীক দুৰ্যোধনলৈকে বিয়া দিছে, সেইকাৰণে ভগদত্তই কৌৰৱৰ হৈ কুৰুক্ষেত্ৰৰ যুদ্ধত মানে ভাগ লয়। আৰু ভগদত্ত ইমান মানে ভাল যোদ্ধা আছিল, আনকি তেওঁ ভীমকো পৰাস্ত কৰে। আৰু যিডাল ছেফটিৰ কাৰণে এডাল বান দিছিল শ্ৰীকৃষ্ণই, সেই বানডাল শ্ৰী ভগদত্তই অৰ্জুনৰ গাত মাৰে। কিন্তু যেতিয়া অৰ্জুনৰ গাত বানডাল মাৰে, শ্ৰীকৃষ্ণই নিজৰ গাত পাতি লয় বানডাল। আৰু সেই বানডাল শ্ৰীকৃষ্ণৰ গাত পৰাৰ লগে লগে বৈজয়ন্তী মালাৰূপে মানে ৰৈ যায়। আঠদিনমান ধৰি যুদ্ধ চলিয়ে আছে, ভগদত্তক মানে হাৰাবই পৰা নাই। আৰু ভগদত্ত হাতীত উঠি যুদ্ধ কৰাত পাকৈত আছিল, আৰু তেওঁৰ হাতীটোৰ নাম আছিল সুপ্ৰতিকা। তাৰপিছত শ্ৰীকৃষ্ণই কি কৰিলে, অৰ্জুনক ক'লে যে ইয়াৰ গাত বহুত ৰিংকল আছে,
ভগদত্ত মানে বুঢ়া আছিল বহুত, আৰু ভগদত্তৰ গাত ইমানে মানে ৰিংকল আছিল। ৰিংকল মানে হ'ল কি, বুঢ়া মানুহৰ গাত যিবিলাক মানে ছালত পৰে অলপ তেনেকুৱা টাইপৰ, তো ইমানে ৰিংকল আছিল, ওলমি ওলমি আহিছিল মানে ৰিংকলবিলাক, আৰু ভগদত্তই চকুৰে একো দেখা নাপায় ৰিংকলবিলাকৰ কাৰণে। তো ভগদত্তই কি কৰিছিল, এই ৰিংকলবিলাক মাথাত গাঁঠি লৈছিল ৰছী এডালেৰে। তো শ্ৰীকৃষ্ণই ক'লে যে অৰ্জুন এটা কাম কৰ, ফাৰ্ষ্ট ইয়াৰ মানে ৰিংকলবিলাক যে বান্ধি থৈছে বান্ধটো খুলি দি ঠেনুকাৰ মাৰি, তাৰপিছত ইয়াৰ গাত মাৰ, তেতিয়াহে ই মৃত্যু হ'ব। অৰ্জুনে ঠিক তেনেদৰে কৰিলে, ফাৰ্ষ্ট মানে ৰিংকলবিলাক খুলি দিলে, তাৰপিছত এডাল অস্ত্ৰ অৰ্ধচন্দ্ৰ বান মানে ভগদত্তৰ গাত মাৰে আৰু ভগদত্তই মৃত্যুবৰণ কৰে। আৰু মন কৰিবলগীয়া আৰু এটা কথা কওঁ, ইয়াতে কুৰুক্ষেত্ৰ যুদ্ধত অসমৰ দুজন বীৰে ভাগ লৈছিল দেই। এজনটো হ'ল ভগদত্ত, ভগদত্তই লৈছিল কৌৰৱৰ হৈ, আৰু পাণ্ডৱৰ হৈ লৈছিল ঘটোৎকচ, আৰু ঘটোৎকচ আছিল ভীমৰ পুত্ৰ।